ভারতীয় রেড ক্রস সোসাইটি মরিগাঁওর জেলা শাখায় কামরূপ জেলা শাখার সহযোগত আজি মরিগাঁও জেলার প্রায় 5 শতাধিক বানপীড়িত রাইজর মাজত বান সাহায্য বিতরণ করে মরিগাঁও জেলা শঙ্করদেব সংঘ কার্যালয়। এই বান সাহায্যত আছে 100খনক টেরপাল, এটি কিচেন সেট, এটা হাইজেনিক কিট, আঁঠুয়া, মাস্ক, সাবুন আদি প্রায় 7000 টাকা মূল্যের সামগ্রী। আজি এই বান সাহায্য বিতরণ কার্যসূচীত ভারতীয় রেড ক্রস সোসাইটি মরিগাঁও জেলা শাখার অধ্যক্ষ ডাক্তর পুনিরাম পাটৰ, উপাধ্যক্ষ অতুল শর্মা, সম্পাদক পরমানন্দ গোস্বামী, কার্যনির্বাহক সদস্য ক্রমে পরমানন্দ দাস, দিবেন্দ্রনাথ, অঞ্জন শর্মা, দিগন্ত কলিতা, কামরূপ জেলা সমিতির সম্পাদক দেবপ্রসাদ শর্মা, সমন্বয়ক লব শর্মা, কোষাধ্যক্ষ সাধন চক্রবর্তী সহ বহুকেইজন বিশিষ্ট ব্যক্তি উপস্থিত থাকে। উদ্যোগত আজি আমি মরিগাঁওৰ বান বিধ্বস্ত এলেকাৰ 1000 বেনিফিচিয়াৰী আমি এখন লিষ্ট বনাইছোঁ। তাৰে প্ৰাৰম্ভিক পৰ্যায়ত আমি 500 বেনিফিচিয়াৰীক আজি নিমন্ত্ৰণ কৰি দিছিলোঁ আৰু সেই অনুপাততে আমি বেনিফিচিয়াৰীসকলক যি বান বিধ্বস্ত একেবাৰে দুৰ্দশাগ্ৰস্ত এলেকাৰ পৰা আমি মাইক্ৰ' লেভেলত গৈ সেই মানুহখিনি মানে লৈ আহি তেখেতসকলক আজি আমি দিছোঁ আৰু অনাগত দিনত আৰু আমি আৰু 500 দিন আজি 500 হৈছে আৰু 500 দিন আজি গুৱাহাটী ব্ৰাঞ্চৰ আমাৰ যিজন সম্পাদক দেৱপ্ৰসাদ শৰ্মাৰ নেতৃত্বত গুৱাহাটীৰ পৰা প্ৰায় 8 জনীয়া এটা দল আহিছে আৰু সেই দলটোৱে মৰিগাঁও জিলাৰ ৰেড ক্ৰছ ছচাইটিৰ সহযোগত তেখেতসকলে বান বিধ্বস্ত এলেকাৰ বিভিন্ন বেনিফিচিয়াৰীসকলক মানে প্ৰায় 7000 টকাৰ সম্পত্তি, যেনে এখন টাৰ্পলিন, এটা মস্কিটো নেট, এটা হাইজিন কিট, এটা কিচেন চেট, বাথ চব আৰু ফেচ মাস্ক, এইখিনি বস্তু লৈ এটা টোপোলা কৰি যাতে 5টা ফেমিলিৰ এটা মানে এটা পৰিয়ালে খুব সৰ্বাংগ সুন্দৰকৈ বান বিধ্বস্ত সময়ত, দুৰ্দশাগ্ৰস্ত হৈ থকা সময়ত তেওঁলোকে যিটো অন্নবস্ত্ৰ মানে যিটো সুবিধা লাগে তাৰ আংশিকভাৱে আমি ভাৰতীয় ৰেড ক্ৰছ ছচাইটি মৰিগাঁও জিলাই সেইখিনি মানুহক দিবলৈ পাইছোঁ বুলি আমি নিজে মৰ্মে উপলব্ধি কৰিছোঁ আৰু আমি সেই এটা যিটো মানে পৰিৱেশ বনালোঁ গুৱাহাটী ব্ৰাঞ্চৰ লগত সেইটো এটা আমাৰ এটা সৰ্বাংগীণ সুন্দৰ অনুষ্ঠান হিচাপে অনাগত দিনত আত্মপ্ৰকাশ কৰিব বুলি আমি আশা ৰাখি এই অনুষ্ঠানে আপোনালোকৰ কিমানখন গাঁৱক সামৰি লৈছে? এই অনুষ্ঠানে আমাৰ প্ৰায় মৰিগাঁও জিলাখনৰ প্ৰায় 12টা জিপি পঞ্চায়ত আৰু মৰিগাঁও টাউনৰ 4টা ৱাৰ্ড, বান বিধ্বস্ত এলেকাৰ 4টা ৱাৰ্ডক সামৰি আমি এই বেনিফিচিয়াৰীখিনি বনাইছোঁ। কিন্তু আমি যিদিনাখন মিটিঙত বহিছিলোঁ সেইদিনাখনলৈ এটা পাৰ্টত বানপানী নাছিলে, কিন্তু এতিয়া যিটো পাৰ্টক আমি নিদিওঁ বুলি কৈছিলোঁ সেইটো পাৰ্টতো এতিয়া বান বিধ্বস্ত হৈছে মানুহখিনি। এতিয়া কেনেকৈ কি কৰিব পৰা যায় আমি গুৱাহাটী ব্ৰাঞ্চকো আপোনাক আপীল কৰিম যাতে আমাক আৰু অলপ দি